নহব তেন্তে আপোনাৰ নহব বেকআপ দিব নোৱাৰে নমস্কাৰ মই পৰমা গগৈ আপোনাক সকলোকে ভাইল প্ৰীতি ইউটিউব চেনেলত স্বাগতম জনাইছোঁ আৰু আজি মই আপোনাক আকৌ এটা প্ৰেংক লৈ আহিছোঁ গতিকে আপোনালোকে প্ৰেংকটো চাই ভাল পাব বুলি আশা ৰাখিছোঁ এই প্ৰেংকটো হৈছে ভেলেণ্টাইন ডে স্পেচিয়েল প্ৰেংক গতিকে আপোনালোকে প্ৰেংকটো চাওক আৰু এনজয় কৰক মই তুমি এতিয়া গেটৰ ফালৰ পৰা আহিছিলা নাই সোমাই পিনি তেতিয়া মানে কি মই তোমাক দেখি পালোঁ দেখি পিনি আজি তাৰ ভেলেণ্টাইন ডে নহয় জানো সব বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড আহিছে তেতিয়া মোৰ মানে তোমাক ভাল লাগিলে দেই তুমি ভেলেণ্টাইন হ'বা নেকি নহব তেন্তে আপোনাৰ নহব বেকআপ দিব নোৱাৰে তেন্তে কোনো চান্স নাই মোৰ মানে ন তোমাক মানে মই এতিয়া অহা দেখিলো তো ভাল লাগিল কথা আছিলে শুনকচোন মানে তোমালোকে মই অথনি সেই গেৰটো হয় গিৰহিটোতো সোমাই আহিছিলা নাই এতিয়া মানে মই লক্ষ্য কৰি আছো মানে তো দেখি ভাল লাগিলে মানে মোৰ কিবা এটা আজি তাৰ ভেলেণ্টাইন ডে নহয় জানো কাৰণে তুমিও ভেলেণ্টাইন হ'ব পাৰিবা নেকি কিয় কিয় কাৰণটো কি হা মোৰ গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ড নাই মানে হ'বা নেকি শুনা আকৌ তোমাক মানে কিয় মই হেৰি তাৰপৰা চাই আছিলোঁ দেই ভাল লাগিলে আজি তাৰ ভেলেণ্টাইন ডে মোৰ ভেলেণ্টাইন হ'বা নেকি তোমাৰ মই চানা লৈ আহিছোঁ হোটেলত যাওঁ বা কিবা খাম হবা নেকি আজি তাৰ ভেলেণ্টাইন ডে তুমি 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 লগা প্ৰতিটো আবেলি তুমি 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 লগা প্ৰতিটো হাই মই পৰমা হেৰি মানে কি হ'ল আজি ভেলেণ্টাইন ডে নহয় জানো গতিকে দেখিছোঁ মানে গোটেই গাৰ্লফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড বহি আছে তাকে মোৰ মোৰ মানে কি হ'ল গাৰ্লফ্ৰেণ্ড নাই তাকে ভাবিলোঁ মানে আপোনাৰ বেছি ভাল লাগিলে বোলো মোৰ ভেলেণ্টাইন হ'বা নেকি আপুনি হব একো নাই যদি আপুনি ইয়েছ কৰা হ'ব কিন্তু নহব মানে এতিয়া চোৱাচোন এইফালে চোৱা এইফালে চালে মানে দেখিবা ল'ৰা এটা ছোৱালীজনী বহি আছে দেখিছা নহয় মানে আজি ভেলেণ্টাইন ডে নহয় জানো সেইকাৰণে চবেই মানে প্ৰেমিক প্ৰেমিকাৰ লগত বহি আছে কিন্তু মোৰ মানে প্ৰেমিকা নাই তোমাক মই দেখিলোঁ ভাল লাগিলে মোৰ ভেলেণ্টাইন হ'বা নেকি মানে এই তোমাক মই চানা লৈ আহিছোঁ হ'বা নেকি একো নাই দিয়া আজিকালিনো কি আৰু গাৰ্লফ্ৰেণ্ড বহুতকৈ থাকে দেখোঁ মোৰ এনেই থকা মোৰ গাৰ্লফ্ৰেণ্ড নাই মানে এনেই মোৰ এক্সপিৰিয়েঞ্চো হৈ যাব তেতিয়া গাৰ্লফ্ৰেণ্ড এজেণ্ট থকা শুনা এক মিনিট শুনা আকৌ তোমাক মানে কিয় মই হেৰি তাৰপৰা চাই আছিলোঁ দেই
ভাল লাগিলে মাজি তাৰ ভেলেণ্টাইন ডে মোৰ ভেলেণ্টাইন হ'বা নেকি তোমাৰ মই চানা লৈ আহিছোঁ বহু হোটেলত যাওঁ বা কিবা খাম হ'বা নেকি আহি চাবা ভেলেণ্টাইন ডে অঁ শুনা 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 প্ৰেংক কৰি আছিলোঁ হা বেয়া নাপাব আমি আচলতে প্ৰেংক ভিডিঅ' এটা বনাই আছিলোঁ সেইটো কেমেৰা প্ৰেংক ভিডিঅ' ধেমালি ভিডিঅ' এটা বনাই আছিলোঁ মানে আমি বেয়া নাপাব সেইটো দেই হাই এটা কৰি দিয়ক যাওঁ ইউটিউবত ইউটিউবৰ চেনেল এটা আছে মানে ভিল পি জি বুলি আছে ভিল পি জি অঁ ঠিক আছে শুনা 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 আমি প্ৰেংক কৰি আছিলোঁ হা শুনা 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 আমি প্ৰেংক কৰি আছিলোঁ দেই সেইটো কেমেৰা সেইটো প্ৰব্লেম নাই নহয় একো অঁ শুনক হেৰি মই আচলতে প্ৰেংক কৰি আছিলোঁ হা সেইটো কেমেৰা হাই এটা কৰি দিব হাই এটা কৰি দিব ঠিক আছে বাৰু দেই মেন পাব আৰু যদিহে আপোনাৰ ভিডিঅ' চাই ভাল পায় তেনেহ'লে লাইক কৰিব বন্ধুৰ লগত শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু নেক্সট মানে মোৰ এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ' চাবৰ কাৰণে বেল আইকনটো ক্লিক কৰিব ছাবস্ক্ৰাইব কৰি গতিকে লগ পাম নেক্সট ভিডিঅ'ত বাই বাই